চিভিলত লৈ গৈছে, তাতে আধাৰতে মৰি বুলি ক'লে তেওঁলোকে পয়জন খুৱাই মাৰিছে। মাৰিলে আমি ক'বই নোৱাৰোঁ, বেলেগে আমাক ফোন কৰি পেলাই মাৰিছে, মই এতিয়া উলিয়াইছে খাওঁ এতিয়া মাৰিছে বুলি, এতিয়া তেওঁলোকে গাঁৱৰ মানুহক কৈছে খাওঁ এতিয়া মাৰিছে। এনেকুৱা মানুহক চাই কোনো মানুহ এনেকুৱা বোৱাৰী অশান্তি নকৰে, এই মানুহ যাতে জীৱন জিন্দগী জেলতে পুচি থাকে ছাৰ। এতিয়া আপোনালোকৰ ঘোবাইজনী ঘৰ ক'ত আছিল? ঘটনাটো ক'ত হৈছিল? যোৱাকালি ৰাতি মোৰ ভণ্টিয়ে ফোন কৰিছিলে, ফোন কৰাৰ পিছত কৈছে কি যে মোৰ ডাঙৰ বাইদেউ নাই বুলি। তাৰপিছত সেনেকৈ আমি আহি পেলাই গম পালোঁ যে ডাঙৰ বাইদেউক তেওঁসকলে হত্যা কৰিছে, বহুত বেয়াকৈ হত্যা কৰিছে। হত্যা কৰি পেলাই তেখেতসকলে নগাঁও হস্পিটেল লৈ গৈছে, নগাঁও হস্পিটেল লৈ যাই পেলাই মূৰ্ধা ঘৰত পেলাই থৈ পেলাই তেখেতসকল পলায়ন আছিলে। তাত আমি ৰাতিপুৱা 4টা বজাত কামপুৰ আৰক্ষী থানাত আহিলোঁ। অহাৰ পিছত তেখেতসকলক কথাখিনি ক'লোঁ, তেখেতসকলে যাই পেলাই সেই হিচাপে যাই পেলাই ল'ৰাজনক, তেওঁৰ মাকক, ডাঙৰ দাদা আৰু তেওঁৰ ডাঙৰ বোৱাৰীক লৈ আহিলে। আৰু তেখেতসকলে কৈও কাঢ়িছে যেন আমি মাৰিছোঁ বুলি, আৰু ওচৰ চবেই কৰিছিলে। এনেকুৱা বহুত চলি আছে দেশত, যৌতুক লৈ পেলাই বা কিবা লৈ পেলাই, ন্যায় দিয়ক আপোনালোকে, এনেকুৱা যাতে আৰু নেক্সট টাইম। এই কিহৰ পৰা ঘটনাটো হ'ল বুলি ভাবিছে? কিবা যৌতুক চৌতুক দাবী কৰিছিল নেকি আগত? যৌতুকৰ সেইটো একো দাবী কৰা নাই, তেওঁলোকে একো কোৱা নাছিলে। তেখেতসকলে খালি বাইদেউক খালি ঘৰৰ পৰা ওলাব দিয়া নাই বুলি গম পাওঁ, তেতিয়াহ'লে আমাক কোনো কণ্টেক্ট কৰিব নিদিয়ে। মই বাইদেউক নতুন মোবাইল দিওঁ, পইচা দিওঁ, সেইবিলাকৰ একো হিচাপ নাথাকে। তেওঁসকলে আজিকালি মই বাইদেউৰ লগত ভালকৈ কথা পাতি নাপালোঁ, বাইদেউটোক সদায় মাৰি পেলালেহেঁতে বাইদেউ।